নমস্কার সকলকে আন্তরিক স্বাগতম এটি অতিকৈ গুরুত্বপূর্ণ খবর নোটিফিকেশন আহিছে সেবার ফালৰ পৰা যোৱা নিশা অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱে টুইটার যোগেদি টুইট কৰি জনাইছিল যে ইনভেষ্টিগেশনত মানে অসমীয়াৰ পেপাৰ লিক হোৱাৰ কথা ওলাই পৰিছে তাৰ কাৰণে সেবাক তেওঁ নিৰ্দেশ দিছিল যে পৰীক্ষাৰ তাৰিখটো ৰিচিডিউল কৰিবলৈ গতিকে সেই নিৰ্দেশ অনুসৰি সেবাই এটা নোটিফিকেশ্যন জাৰি কৰিছে ইয়াত কোৱা হৈছে দিছ ইজ টু নটিফাই টু অল কনচাৰ্ণ ডেট ইন ভিউ অফ দ্য অনগোয়িং পুলিচ ইনভেষ্টিগেশ্যন ৰিগাৰ্ডিং দ্য লিকেজ অফ কুৱেশ্যন পেপাৰ অফ এইচ এছ এল চি এক্সামিনেশ্যন 2023 এণ্ড ইন অৰ্ডাৰ টু এভইড হোল্ডিং অফ এক্সামিনেশ্যন অফ এম আই এল ছাবজেক্টছ ইন আ কম্প্ৰমাইজ চিটুৱেশ্যন দ্য বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম হেজ ডিচাইডেড টু ৰিচিডিউল দ্য এক্সামিনেশ্যন অফ এম আই এল ইংলিছ ছাবজেক্ট আৰ্লিয়াৰ চিডিউল টু বি হেল্ড অন 18 March 2023 গতিকে তেওঁৰ নিৰ্দেশ অনুসৰি সেবাই যিটো 18 তাৰিখে অনুষ্ঠিত হ'বলগীয়া এম আই এল আৰু ইংলিছৰ পৰীক্ষা যিটো ৰিচিডিউল কৰিছে এতিয়া নতুন তাৰিখ ইয়াত উল্লেখ কৰা হৈছে দ্য দ এক্সামিনেশ্যন অফ এম আই এল ইংলিছ ছাবজেক্ট উইল নাও বি হেল্ড অন 1 April 2023 ফ্ৰম 9 AM অনৱাৰ্ড অৰ্থাৎ 1 April বা 1 April তাৰিখে সেই পৰীক্ষাটো অনুষ্ঠিত হ'ব গতিকে যিসকল ছাত্ৰ ছাত্ৰী যিটো অহাকালি অনুষ্ঠিত হ'বলগীয়া পৰীক্ষা আছিল সেইটো পৰীক্ষা এতিয়া 1 তাৰিখলৈ মানে ৰিচিডিউল কৰা হৈছে।